ৰাতিপুৱা চাৰিজন আহিছিলে, তাৰপিছতে এই চাৰিজন এনেকৈ দৌৰি দৌৰি ঘূৰিলে, তাৰপিছতে আকৌ সেইফালে পাৰ হৈ গ'ল, তাৰপিছতে ৰাস্তা সিপাৰ পাৰ হৈ এতিয়া আকৌ এজাক আহি একদম সেই হস্পিটেললৈকে সোমাই আহিছে নহয়, মই বেমাৰী চেমাৰী লৈ একেবাৰে ভিতৰলৈকে গুচি গ'লোঁ, এই হস্পিটেল একদম চুচা মাৰি আহিয়ে গৈছে একদম সেই গেটলৈকে। এতিয়া ৰাতিপুৱাৰ পৰা দেখি আছোঁ, পাঁচটা বাজিছে তেতিয়াৰ পৰা হাতী এজাকটো পাৰ হৈ গ'লেই, তাৰপিছত আকৌ সেই এজাক আহিলে সেই চাৰিজন, চাৰিজনে সেই তলে তলে ঘূৰি ফুৰিছে পগলা নিচিনা, তাৰপিছত আকৌ সিহঁতি গৈ আকৌ নদী সিপাৰৰ পৰা আহিলে নেকি, এয়াই এতিয়া আপোনালোক আহোঁতে এজাক আহিছে। ফৰেষ্টাৰ মানুহ নাই, ফৰেষ্টাৰ মানুহ ৰাতিপুৱাৰ পৰা দেখা নাই ছাৰ।